সমুদ্রভীতি কবি হরে কৃষ্ণ ডেকা। বড় ভয় লাগে সমুদ্রক, তথাপি সমুদ্র নিজে নির্বিকার। বুজিব নোৱাৰো কিনো ৰহস্য লুকাই আছে সমুদ্ৰৰ গভীৰ বুকু। কিহৰ সংগীত শুনো, মৃত্যুৰ অথবা জীৱনৰ? তথাপি সমুদ্ৰ নিজে নিৰ্বিকাৰ। ভয় লাগে, সেইবাবে বৰ ভয় লাগে। যিদৰে নুবুজো মই গৰ্ভৱতী নাৰীৰ দৃষ্টিক, যিদৰে নুবুজো মই ক্লান্তিজীৰ্ণ নয়নৰ ভাষা, সিদৰে নুবুজো এই সমুদ্ৰ। সমুদ্ৰ নিজেই এক সুপ্ৰাচীন নাৰী, চিৰদিন গৰ্ভৱতী। কোনে জানে জন্ম দিব পাৰে কেনে সন্তানক, হয়তো আহিৰ সেই দস্যুৰ দলক। মইতো নিজেই পিতৃ, জন্ম দিছো সহস্ৰ সন্তান, কৰিছো পালন সিহঁতৰ নয়নক আলো দিছো, কণ্ঠত যাচিছো মোৰ হৃদয়ৰ বিবেকৰ ভাষা। কালৰ অক্ষয় গীত এইবাৰ শুনাব খুজিছো সিহঁতক, সেইবাবে বিচাৰি আহিছো শংখ সমুদ্ৰ। হঠাতে লাগিল ভয়, বৰ ভয় লাগে, বৰ ভয় লাগে সমুদ্ৰ। সময় নিজেও নিৰ্বিকাৰ, অতীত ভৱিষ্যত আৰু বৰ্তমান লীন হৈ একক সময়। তাৰ চৌদিশে তোমালোক নাচি ফুৰা ছায়ানা কিছুমান, চিনিব খুজিও হাই চিনিব নোৱাৰো। তেতিয়া হঠাতে লাগে ভয়, কোনেনো চিনিব মোক, কোনেনো চিনিব মোৰ সহস্ৰ সন্তান? মই জানো সিন্ধুত আহিব বান, যিমানে ধুৱাই নিলে বহু প্ৰাচীন সভ্যতা। আকৌ আহিব তেনে বান, ব্যপ্ত হব সমুদ্ৰ আকৌ। আন্ধাৰ ছায়াৰ সতে নিশব্দ খোজেৰে মৃত্যু আহিব হঠাৎ, সেইবাবে বৰ ভয় লাগে, বৰ ভয় লাগে সমুদ্ৰ। তথাপি শংখৰ ধ্বনি নিনাদিত হওক বতাহত, যদিও জানিছো মই নামিব আন্ধাৰ ছায়া অকস্মাৎ। ক্ৰমে ক্ৰমে লুপ্ত হব সংগীতৰ প্ৰতিটো লহৰ। দেখিছো সমুদ্ৰ নিজে নিৰ্বিকাৰ, চিৰদিন গৰ্ভৱতী। মোৰোতো হৃদয় জুৰি সৃষ্টি চেতনাৰ বীজ ব্যপ্ত আজি। যদিও লাগিছে ভয় সমুদ্ৰ আৰু তাইৰ প্ৰাচীন বুকুৰ ৰহস্য। ধন্যবাদ।